Okay, so hello everyone. মই এইমাত্ৰ জাষ্ট ক্লাছ শেষ কৰিলোঁ আৰু চ' মই ভাবিলোঁ যে মই কালিৰ কাৰণে কালি মাৰ্কেট খুলিব দুদিন পিছত মাৰ্কেট কালি খুলি আছে মানডে হয় কালি চ' মই কালিৰ কাৰণে 24 কাৰণে মই আপোনাৰ কাৰণে মাৰ্কেট এনালাইচিছ ভিডিঅ'টো মই বনাই আছোঁ অ'কে চ' ময়ো জাষ্ট মোৰ নিজৰ ট্ৰেডিঙৰ কাৰণেও মই এনালাইজ কৰিম আৰু মই যদি ট্ৰেডটো যদি এক্সিকিউট কৰোঁ মই ট্ৰেডটো শ্বেয়াৰ কৰিম যেনেকৈ মই ফ্ৰাইডে যোনটো ট্ৰেড এক্সিকিউট কৰিছোঁ সেইটো মই শ্বেয়াৰ কৰিছোঁ ইউটিউবত আপুনি চাই ল'ব পাৰে চ' মই চাওঁ এতিয়া মাৰ্কেটৰ কেনেকুৱা কেনেকুৱা লেভেলছ আছে বা মোৰ কি প্লেন থাকিব বা মই কি ভাবি আছোঁ মাৰ্কেটত ঘূৰিব কিনে চ' মই মেজৰ মেজৰ লেভেলছ আপোনাৰ লগত মই ডিছকাছ কৰিম অ'কে চ' এতিয়া যদি আমি মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো চাওঁ উইকলি টাইম ফ্ৰেমৰ পৰা ষ্টাৰ্ট কৰোঁ বা ডেইলি টাইম ফ্ৰেমৰ পৰা ষ্টাৰ্ট কৰোঁ ইয়াত আমি কি দেখা পাই আছোঁ যে মাৰ্কেট এটা টপত আছে একদম মাৰ্কেট একদম পিকত আছে এতিয়া অ'কে চ' এতিয়া যদি মই আপোনাক গোটেই মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো যদি মই বুজাওঁ লাইক এটা জাষ্ট বেচিক ইনফৰ্মেশ্যন যদি মই দিওঁ আমি কি দেখা পাই আছোঁ মাৰ্কেট আপ ডাউন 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 এনেকৈ পেটাৰ্ণ ডাউন আপ এতিয়া কি আহিব বাকী আছে ডেফিনেটলি এইটো ৰাইট চ' মাৰ্কেট এটা সদায় এটা ষ্ট্ৰাকচাৰ পেটাৰ্ণ মাৰ্কেটে কণ্টিনিউ কৰিছে এইটো একদম মাৰ্কেট একদম টপত আছে হায়াৰ হাইজ বনাই আছে মাৰ্কেট অ'কে চ' আৰু চাওক ইয়াতে মাৰ্কেট একদম লাইক বহুত বেছি ভাগি আছে মাৰ্কেট এতিয়া অ'কে মাৰ্কেট বহুত বেছি ইয়াতে চাওক ইমান ডাঙৰ এটা ব্ৰেকআউট দি কিনে মাৰ্কেট কনচিডাৰেট হৈ কিনে আকৌ ব্ৰেকআউট দি আছে চ' এতিয়া মাৰ্কেট বহুত বেছি টু মতলব কি বুলি কয় এইটো ষ্ট্ৰেচ হৈ আছে বা ইয়াতে আপোনাৰ লাইক অভাৰ বৰ্ড জ'নত আছে অ'কে চ' এতিয়া যদি মই 1 আৱাৰ টাইম ফ্ৰেমত শ্বিফ্ট হওঁ ইয়াতে আমি কি দেখা পাই আছোঁ যে মাৰ্কেটৰ এটা ৰিচেণ্ট হাই ইয়াতে লগাইছে মাৰ্কেট অ'কে ৰিচেণ্ট হাই ইয়াতে লগাইছে মানে আপোনাৰ মাৰ্কেটৰ যোনটো তাৰ প্ৰিভিয়াছ যোনটো হাই আছিলে এইটো হ'ব অলমষ্ট প্ৰিভিয়াছ হাই ত' এইটো এটা গোটেই এটা জ'ন হ'ব মই এইটো জ'নটো গোটেই মাৰ্ক কৰিম এইটো এটা জ'ন আছিলে মাৰ্কেটৰ এইটো মানে প্ৰিভিয়াছ হাই অল টাইম হাই মাৰ্কেটৰ এইটো হাইলৈকে যাব পৰা নাই ইয়াৰ আগৰবাৰ তলত আহি গৈছে মাৰ্কেট অ'কে ইয়াৰ পৰা ৰিট্ৰেচমেণ্ট লৈ আছে চ' এতিয়া আমাৰ কাৰণে আৰু এটা মেজৰ জ'ন কোনটো হ'ব এইটো হ'ব আমাৰ কাৰণে মেজৰ জ'ন অ'কে মাৰ্কেট বাৰে বাৰে এইটো ষ্ট্ৰাকচাৰ টেষ্ট কৰিছে ছাপৰ্ট লৈছে ইয়াৰ পৰা অ'কে চ' আমি এতিয়া সৰু টাইম ফ্ৰেমত আহি যাম 30 মিনিট টাইম ফ্ৰেম 50 মিনিট টাইম ফ্ৰেম চ' যেতিয়া আমি ক্লিয়াৰ দেখা পাই আছোঁ মাৰ্কেটৰ ইয়াতে লেভেল চ' মই ফ্ৰাইডে যোনটো মই ট্ৰেড লৈছোঁ সেইটো মই ডিছকাছ কৰিছোঁ ইউটিউবত আপুনি চাই ল'ব পাৰে মোৰ এণ্ট্ৰি লেভেল অলমষ্ট মই ইয়াতে ক'ৰবাত আছিলে মই এণ্ট্ৰি লৈছিলোঁ এণ্ড গোটেই মই ট্ৰেণ্ডটো ইয়ালৈকে মই কেপচাৰ কৰিছোঁ মই ইয়াতে এক্সিট কৰিছোঁ অ'কে মোৰ আপুনি চাই ল'ব পাৰে মই ইউটিউবত দি দিছোঁ চ' আপোনাৰ এতিয়া আপোনাৰ মাৰ্কেটৰ মেজৰ লেভেল কোনটো হ'ব চ' মই ইয়াতে এক্সিট কিয় কৰিছোঁ মই ভাবিছিলোঁ মাৰ্কেট এইটো লেভেলটো ব্ৰেক কৰিব অ'কে মোৰ এক্সপেক্টেশ্যন এইটো আছিলে যে মাৰ্কেটে আপোনাৰ এই লেভেলটো ব্ৰেকআউট দিব এণ্ড এইটো যদি ব্ৰেক কৰিলে আমি এটা ধুনীয়া মুভ এটা আমি কেপচাৰ কৰিব পাৰিলোঁ অ'কে এইটো এটলিষ্ট মাৰ্কেট এইটো জ'ন যদি ব্ৰেক কৰে এইটো যোনটো ইম্পৰ্টেণ্ট জ'ন আছে মাৰ্কেটে এইটো যদি মাৰ্কেটে ব্ৰেক কৰি দিয়ে দেন ডেফিনেটলি আমি ইয়ালৈকে আমি টাৰ্গেট ল'ব পাৰোঁ ডাঙৰ ভিউ মাৰ্কেটৰ ৰাইট এইটো এটা মেজৰ জ'ন হ'ব ইয়ালৈকে মানে এটা ডাঙৰ টাৰ্গেট আমি এক্সপেক্ট কৰিব পাৰোঁ মাৰ্কেটত আৰু এইবোৰ যোনবোৰ লেভেলছ আছে এইবোৰ টিকচু লেভেলছ হয় সৰু সুৰা লেভেলছ এইবোৰ মই জাষ্ট আমি নৰ্মেল এনেকৈ মাৰ্ক কৰি দিওঁ ঠিক আছে এইবোৰ সৰু সুৰা লেভেলছ যোনটো ব্ৰেক কৰিলে মাৰ্কেট এটা ডাঙৰ মুভ ইয়াতে দিব পাৰে চ' আমি ইয়াতে মোৰ EMS কেইটা ইয়াতে চেক কৰি লওঁ কেনেকুৱা গৈ আছে আপ ট্ৰেণ্ড অ'কে চাওক চ' ইয়াতে আপোনাৰ এই EMS কেইটা ইয়াতে আছে আপোনাৰ এইটো এটা ছাপৰ্ট লৈ আছে ইয়াতে 50 মিনিট টাইম 5 মিনিট টাইম ফ্ৰেম মাৰ্কেট এইবোৰ EMS ইয়াতে এটা ছাপৰ্ট আছে অ'কে চ' সেইকাৰণে মই এইটো লেভেল মই ইয়াতে চাওক মাৰ্কেট এইটো ডেফিনেটলি এইটো লেভেল ইমান ইজিলি ব্ৰেক নকৰে অ'কে মই ইয়াতে মই এক্সিট কৰিছোঁ কাৰণ ইয়াতে এটা বহুত মেজৰ ছাপৰ্ট আছে মাৰ্কেটৰ ইয়াতে মই এইটো পইণ্টতে এক্সিট কৰিছোঁ কাৰণ মই ভাবি আছিলোঁ যে মাৰ্কেট এইটো লেভেল ইমান ইজিলি ব্ৰেক নকৰে অ'কে মই ভাবিছোঁ ইয়াতে মই এক্সিট কৰিম মাৰ্কেট যেতিয়া ওপৰত যাব কনচিডাৰ কৰি যেতিয়া আকৌ ব্ৰেক কৰিব মই ইয়াতে আকৌ এণ্ট্ৰি ল'ম এইটো টাৰ্গেটৰ কাৰণে চ' মোৰ প্লেন এইটো আছিলে বাট মাৰ্কেট মই ভাবি লৈছোঁ যে ই ডাইৰেক্টলি এই লেভেলটো ব্ৰেক নকৰে ইয়াতে এটা পুল বেক এটা ল'ব চ' মই ইয়াতে মোৰ গোটেই পজিশ্যন মই এক্সিট কৰিছোঁ আৰু মই ৱেইট কৰি আছোঁ মাৰ্কেট আকৌ কেতিয়া এইটো লেভেলত আহিব চ' মাৰ্কেট অহা নাই মাৰ্কেট ওপৰত গৈছে
মাৰ্কেট ওপৰত গৈছে, ইয়াৰ পৰা ৰেজিষ্টেঞ্চ লৈছে, তলত আহিছে, এক্সেক্টলি এইটো পইণ্টৰ পৰা আকৌ ছাপৰ্ট লৈছে, যোনটো পইণ্ট অফ নাইন কৈছোঁ। চ' এইটো বহুত ইম্পৰ্টেণ্ট জ'ন হয় মাৰ্কেটত, অ'কে। চ' এতিয়া মাৰ্কেট আপোনাৰ ওপৰত গৈছে, ওপৰত যাই কিনে আপোনাৰ চেম এক্সেক্টলি এইটো পইণ্টৰ পৰা আকৌ ৰেজিষ্টেঞ্চ লৈছে। চ' ইয়াতে মাৰ্কেট এইটো এটা বহুত ইম্পৰ্টেণ্ট জ'ন হয় মাৰ্কেটৰ, ইয়াতে বহুত কনচেনট্ৰেশ্যন কৰিব পাৰে মে বি। আৰু কালি যদি মাৰ্কেট এইটো জ'নৰ ভিতৰত থাকে দেন আকৌ ইয়াতে প্ৰিমিয়ামৰ ডিকে হ'ব, প্ৰিমিয়ামছ বহুত বেছি ইয়াতে মেল্ট হ'ব। চ' এইটো অপশ্যন বায়ৰ কাৰণে অলপ ৰিস্কি হৈ যায়। অ'কে, চ' 50 মিনিট টাইম ফ্ৰেমত যদি আমি EMA চেক কৰোঁ, চ' চাওক এতিয়া এইটো এটা ইম্পৰ্টেণ্ট EMA, আৰু য'ত মই লাইনটো দিছোঁ চাওক, এক্সেক্টলি এইটো পইণ্টত আপোনাৰ 15 মিনিট টাইম ফ্ৰেমত আপোনাৰ 200 EMA আছে। চ' চাইছে এইটো এটা ক্ৰুচিয়েল লেভেল হয় আমাৰ কাৰণে। চ' এতিয়া যদি মাৰ্কেট আপোনাৰ এইবোৰ EMAৰ তলত আহি যায় 50 মিনিট টাইম ফ্ৰেমত, আৰু এইটো জোন ব্ৰেক কৰি যায়, ডেফিনেটলি ক্লিন মুভ আমি পাম এইটো EMAলৈকে, অ'কে। আৰু 200 EMA এজ আ মেগনেট কাম কৰিব প্ৰাইজৰ কাৰণে, ঠিক আছে। মানে যেতিয়া প্ৰাইচ 200 EMA একদম দূৰত থাকে, এইটো এট্ৰেক্ট কৰে, বুজি পাইছে? যদি দূৰত থাকে এইটো এট্ৰেক্ট কৰে 200 EMA, বুজি পাইছে বস্তুটো? চ' আমি যেতিয়া মাৰ্কেট এইটো ব্ৰেক কৰিব, আমি ইয়াতে এটা এট্ৰেকশ্যন এটা পাম, এটা সৰু সুৰা এটা চেলিং মুভ আমি ইয়াতে দেখিব পাৰিম যদি মাৰ্কেট এইটো লেভেল ব্ৰেক কৰিব। এতিয়া আছে মাৰ্কেট গেপ ডাউন খুলি দিছে, বহুত ডাঙৰ এটা গেপ ডাউন খুলি দিছে। যে ইয়াতে ক'ৰবাত গেপ ডাউন খুলিছে মাৰ্কেটে, অ'কে। গেপ ডাউন খুলি কেনে যদি মাৰ্কেট আপোনাৰ এইটো জোনৰ পৰা যদি ছাপৰ্ট লৈ কিনে এইটো লেভেল ব্ৰেক কৰিছে, আহি কেনে যদি আকৌ এইটো লেভেল ব্ৰেক কৰিছে, দেন মাৰ্কেট বুলিছ হৈ গৈছে, ইয়াতে বাইং মুভৰ কাৰণে মাৰ্কেট যাব, ঠিক আছে। চ' এনেকৈ আমি চাব লাগিব, মানে প্ৰাইজ একশ্যনৰ ওপৰত, প্ৰাইজৰ বিহেভিয়াৰৰ ওপৰত আমি ডিচিজনছ লওঁ। আমি সদায় ফ্লেক্সিবল হ'ব লাগিব। আমাৰ যোনটো ভিউ এইটো যদি কাম কৰা নাই, কিবা যদি আমাৰ লাইক অলপ নেগেটিভ দেখি আছোঁ, আমি এইটো চেঞ্জ কৰিব লাগিব আমাৰ প্লেনটো, অ'কে। চ' আমি অকল নেগেটিভ হ'লে নহ'ব, আমি অকল ইয়াতে পজিটিভৰ কাৰণে আমি চাম যে কি কৰিলে মাৰ্কেট ইয়াতে পজিটিভ হৈ যাব পাৰে, বা কি কৰিলে মাৰ্কেট আমি ইয়াতে ৰং প্ৰুভ হৈ যাম। চ' সেইটো আমি ভাবি ল'ব লাগিব আগৰ পৰাই। চ' কি চিনিয়ৰত মাৰ্কেট ওপৰত যাব পাৰে, মাৰ্কেট যদি গেপ ডাউন খুলিছে আৰু ওপৰত যায়, ছাপৰ্ট লৈ কিনে যদি লেভেল হাই ব্ৰেক কৰিছে, মাৰ্কেট বুলিছ হৈ যাব ইয়াৰ পৰা। চ' এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ, আপুনি এইটো ৱাচ কৰিব, চাব। আৰু চব এইটো লেভেল মই কিয় ইম্পৰ্টেণ্ট দিছোঁ, আৰু এটা ৰিজন আছে, এইটো চাওক। এইটো এটা মাৰ্কেটৰ ইম্পৰ্টেণ্ট ছাপৰ্ট জ'ন হয়, কাৰণ প্ৰিভিয়াছলি মাৰ্কেট ইয়াতে হাই বনাইছিলে এক্সিট পলৰ টাইমত, এক্সিট পলৰ টাইমত যেতিয়া মাৰ্কেট আপচাইড মুভ হৈছিলে, ইয়াতে একদম ইয়াতে টপ হাই বনাইছে আৰু নেক্সট দিনা ইয়াৰ পৰাই ক্ৰেছ হৈছে। চ' এইটো আমাৰ কাৰণে মেজৰ ছাপৰ্ট লেভেল হয় মাৰ্কেটৰ। চ' আমি এতিয়া কালি সেইটোৱে চাম যে মাৰ্কেটে আপোনাৰ এইটো ছাপৰ্ট লেভেল ডিফেণ্ড কৰে নে নাই, অ'কে। ইয়াতে য'ত ছাপৰ্ট লৈছিলে মাৰ্কেট প্ৰিভিয়াছলি, এইটো ডিফেণ্ড কৰে নে নাই, আমাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট কথা হ'ব। যদি মাৰ্কেট এইটো জোন ডিফেণ্ড কৰি লৈছে, যদি ইয়াৰ পৰা যদি আকৌ উঠিছে, দেন মই এটা সৰু সুৰা মে বি এটা বাইং ট্ৰেডো লওঁ, এটলিষ্ট এইটো টাৰ্গেটৰ কাৰণে, বুজি পাই আছে? কাৰণ মাৰ্কেটে তাৰ প্ৰিভিয়াছ ল' ব্ৰেক কৰা নাই, এইটো ল' আগতে আছিলে ইয়াতে, এতিয়া বনাইছে ইয়াতে, ইয়াৰ ওপৰত বনাইছে, এতিয়া মাৰ্কেট তলত আহে, চে ইয়াৰ পৰা বোলে বাউন্স খালে, দেন মই ইয়াতে বাইং কৰিম। চ' এনেকৈ আমি প্লেন কৰিম যেতিয়া মাৰ্কেট এক্টিভ থাকিব, যেতিয়া মাৰ্কেট চলি থাকিব। চ' মই যদি মই ট্ৰেডটো ইনিচিয়েট কৰোঁ, কালি মই যোনটো ছাইডত মই নিগেটিভ দেখা পাম, সেইটো ট্ৰেড মই ইনিচিয়েট কৰিম। আৰু যদি মই ট্ৰেডটো লওঁ, মই অবভিয়াছলি মই এইটো আপোনাৰ লগত মই টেলিগ্ৰামত মই শ্বেয়াৰ কৰিম ট্ৰেডটো, এণ্ড মই আপোনালোকক মই গাইডো কৰিম। চ' সেইবোৰ আমাৰ কাৰণে মেজৰ লেভেলছ। ত' এতিয়া হৈছে আমাৰ কাৰণে 51,200 আমাৰ কাৰণে মেজৰ লেভেলছ, অ'কে। এই জোনটো আপুনি চাই ল'ব, আৰু 51,900 আমাৰ কাৰণে ইম্পৰ্টেণ্ট লেভেল হ'ব ৰেজিষ্টেঞ্চ কাৰণে। আৰু প্ৰেজেণ্টলি এতিয়া বৰ্তমান মাৰ্কেটৰ ৰেজিষ্টেঞ্চ আছে আপোনাৰ 51,700, অ'কে। চ' এইবোৰ লেভেলছ আপুনি ৱাচ কৰি ল'ব। আৰু মই নেক্সট যোনটো আছে আপোনাৰ, সেইটো হৈছে নিফটি। ত' নিফটি চাওক মাৰ্কেটৰ যোনটো ফল আহিছে, এইটো আৰু বেছি হ'ব লাগে, কিয় কওকচোন। লাইক মাৰ্কেট পুৰা নিগেটিভ হৈ আছে ইয়াতে, ঠিক আছে। এইটো এটা বহুত ডাঙৰ আমি এটা ফল আমি এক্সপেক্ট কৰিব পাৰোঁ নিফটিত। এইটো ইয়াতে আমি বহুত ডাঙৰ ফল এটা আমি এক্সপেক্ট কৰিব পাৰোঁ নিফটিত। চ' ইয়াতে পুৰা ষ্ট্ৰাকচাৰ আপুনি ইয়াতে কি দেখা পাই আছে, লাইক মই যদি আৱাৰলি টাইম ফ্ৰেমত যাওঁ, এতিয়া মানে কি দেখা পাই আছে মাৰ্কেটৰ, লাইক মাৰ্কেট টোটেলি এটা কাৰ্ভ পেটাৰ্ণ বনাই আছে। মাৰ্কেট ইয়াতে বুলিছ আছে বুলি, ইয়াতে চাওক কিমান উইক বাইং হৈ আছে, ইয়াতে ট্ৰেণ্ড লাইন ব্ৰেক হৈ আছে এতিয়া মাৰ্কেট।
চ' মই এক্সপেক্ট কৰিছোঁ এইটো ট্ৰেণ্ডৰ ব্ৰেক হ'বৰ কাৰণে, কিন্তু মই ৱেইট কৰা নাই, কাৰণ মই ভাবিছোঁ ইয়াৰ পৰা ছাপৰ্টটো লৈ ল'ব পাৰিম, কাৰণ বেংক নিফটি ছাপৰ্ট লৈ আছে। চ' মই চাওঁ যে কালি মাৰ্কেট কেনেকুৱা হৈ আছে, যদি যায় মই ক্লিন মুভ, মই মে বি এইটো ট্ৰেড হোল্ডো কৰিম। যদি মাৰ্কেট কালি যদি গোটেই দিন নেগেটিভ হৈছে, মই এইটো ট্ৰেড হোল্ড কৰিম এটলিষ্ট এইটো লেভেললৈকে। মোৰ ট্ৰেডছ মই ট্ৰাই কৰিম ৰাখিব, কাৰণ এটা বহুত ইম্পৰ্টেণ্ট লেভেল হয় মাৰ্কেটৰ, আৰু তাৰ আগতো এটা বেৰিয়াৰ আছে আমাৰ কাৰণে, এইটো লেভেল। অ'কে, বাট এইটো লেভেল ইজিলি ব্ৰেক হৈ যাব যদি মাৰ্কেট ষ্ট্ৰং মুভ দিয়ে ইয়াতে। চ' ইয়াতে চাওঁ, কালি মই ট্ৰেডছটো এক্সিকিউট কৰিম, মই অলপমান ডাইৰেকশ্যনেল যাব ইয়াতে ট্ৰাই কৰিম, সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট লেভেল হ'ব। চ' 15 মিনিট টাইম ফ্ৰেমত চাই লওঁ, অলপমান সৰু সুৰা লেভেলছ ওলাই লওঁ। অ'কে, চ' 15 মিনিট টাইম ফ্ৰেমত আমাৰ ইণ্ট্ৰাডে লেভেলছ হ'ব, ইণ্ট্ৰাডে ষ্টপ লছ হ'ব এইটো, ইয়াৰ ওপৰত আমি এক্সিট কৰিম। অ'কে, মাৰ্কেট গেপ আপ খুলি গৈছে অলপমান, গেপ আপটো খোলাৰ চান্সেছ কম আছে, যদি গেপ আপ খুলিছে দেন বঢ়িয়া হৈ যাব, কাৰণ গেপ আপ যদি খুলিছে মাৰ্কেট গেপ আপ যদি খুলিছে, গেপ আপ খুলি কিনে যে হালকা যদি ইয়াতে আহিছে, ইয়াতে ক'ৰবাত মই চেল কৰিম, শ্বৰ্ট কৰিম ডাইৰেক্টলি, ডেফিনেটলি এইটো টাৰ্গেট মানে ফাৰ্ষ্ট টাৰ্গেট, মে বি ফাৰ্ষ্ট হাফতে এইটো আমি পাই যাম। ঠিক আছে, যদি মাৰ্কেট যদি গেপ আপ খুলিছে, কিন্তু মষ্ট প্ৰবেবলি নুখুলিব। মই চাওঁ, কালি মই লাইভ আহিব ট্ৰাই কৰিম, যদি মই আহিব নোৱাৰোঁ দেন মই ডেফিনেটলি মই টেলিগ্ৰামত মই এইটো আপডেটছ মই দি থাকিম মাৰ্কেটৰ। চ' ইয়াতে চাওক, ইয়াতে এটা ইম্পৰ্টেণ্ট লেভেল আছে মাৰ্কেটৰ, চ' সেইটো ব্ৰেক কৰিলে আমি ইয়ালৈকে এক্সপেক্ট কৰিব। চ' আমাৰ কাৰণে মেজৰ লেভেল হৈছে আপোনাৰ নিফটিৰ কাৰণে হৈছে 43,450, চৰি 23,450 আৰু 23,350। ঠিক আছে, এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেল আৰু ৰিচেণ্ট ৰেজিষ্টেঞ্চ হ'ব আপোনাৰ 23,600 অৰ 550। অ'কে, এই জোনটো হ'ব আমাৰ কাৰণে ৰেজিষ্টেঞ্চ লেভেল। চ' এইবোৰ যদি ব্ৰেক হৈছে, আমি ডেফিনেটলি আমি 23,000লৈকে এটা শ্বাৰ্প ফল আমি দেখিব পাম নিফটিত, মে বি 2-3 দিনৰ ভিতৰত। চ' আমি চাই লওঁ এটা বেলেগ বেলেগ ষ্টকছ, বেলেগ বেলেগ ছেক্টৰ্ছ কি কৰি আছে। ফাৰ্ষ্ট অফ অল আমি চাওঁ অটো ছেক্টৰ চাই লওঁ। অ'কে, অটো ছেক্টৰ অলৰেডি ফল হৈ আছে, এটা পুল বেক এটা ল'ব পাৰে ইয়ালৈকে। অ'কে, অটো ছেক্টৰ ফল হৈ আছে, এনাৰ্জি ছেক্টৰ ফল হৈ আছে, FMCG ফল হৈ আছে, ফাইনেন্স অলপ ষ্ট্ৰং আছে, সেইকাৰণে বেংক নিফটি পজিটিভ আছিলে। অ'কে, বেংক নিফটি অলপমান ষ্ট্ৰং আছিলে, কাৰণ ফাইনেন্স অলপমান ষ্ট্ৰং আছে, FMCG, ইনফ্ৰাষ্ট্ৰাকচাৰ, IT ছেক্টৰ ছাপৰ্ট আছে। চ' বেলেগ বেলেগ বেংকছ কেইটা কি কৰি আছে আমি চাই লওঁ। HDFC বেংক, বেংকছ অলপ ষ্ট্ৰং আছে, সেইটোৱে মানে আপোনাক মাৰ্কেটক মানে সিহঁতে ঘূৰি আহিছে, বেংকছ কেইটা অলপ ষ্ট্ৰং আছে। চাপ'জ HDFC এইটো এটা মেজৰ লেভেল হ'ব, এইটো ব্ৰেকআউট দি দিলে HDFC আৰু এটা নতুন অইল টাইমাৰ কাৰণে যাব। চ' এইবোৰ লেভেলছ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। অ'কে, HDFC এইটো জন ইম্পৰ্টেণ্ট হ'ব আৰু লেভেলটো ইম্পৰ্টেণ্ট হ'ব। চ' এইটো ব্ৰেকআউট দিলে HDFC আৰু এটা নতুন হাই বনাব। ICICI বেংক চাই লওক, ICICI বেংক উইকলি টাইম ফ্ৰেমত যদি চাওঁ, অ'কে, ICICI বেংক তো এটা টাইপ অফ মৰ্ণিং ষ্টাৰ হৈ আছে, অ'কে, বাট টপত হৈ আছে উইকলি টাইম ফ্ৰেমত। চ' আমাৰ কাৰণে ICICI বেংকৰ কাৰণে এইটো হৈছে আমাৰ কাৰণে মেজৰ লেভেল, ৰেজিষ্টেঞ্চ লেভেল। চ' ইয়াৰ ওপৰত যদি ক্লিন ব্ৰেকআউট আহে তেতিয়াহে আমি বাই কৰিম অৰ্ডাৰছ আমি ইয়াতে। ICICI বেংক ষ্টিল আমি চাই ল'ব, এইটো এটা ৰেজিষ্টেঞ্চ লেভেল, ইয়াৰ পৰা আমি মাৰ্কেটত মেজৰ মেজৰ ফল আহিছে, ইয়াৰ পৰা এটা পুল বেক আহিব পাৰে। ICICI বেংক এইটো ইম্পৰ্টেণ্ট লেভেল হয়, চাই ল'ব। ইণ্ডাচিন বেংক আপোনাৰ ৰেজিষ্টেঞ্চৰ ওচৰত আছে, এইটো ব্ৰেকআউট দিলে আমি এটা কি মুভ পাম ইয়ালৈকে। কোটাক বেংক ৰেজিষ্টেঞ্চত আছে। অ'কে, চ' আপোনাৰ মেজৰ ৰেজিষ্টেঞ্চ হয় এইটো মাৰ্কেটত। ইয়াৰ পৰা এটা সৰু মুভ এটা আহিব পাৰে চেলিং চাইড। কোটাক বেংকত এতিয়া ইনভেষ্ট কৰাৰ অলপ ৰিস্কি আছে। ইয়াৰ ওপৰত আমি ক্লিন ব্ৰেকআউট দেখা পাম আৰু নাপাওঁ, ইয়াৰ পৰা ৰেজিষ্টেঞ্চ ল'ব পাৰে বাৰু, চাই ল'ব। SBI চেলিং, SBI এইটো লেভেল ব্ৰেকআউট দিলে আৰু তলত আহিব, ইয়ালৈকে আহিব। 830 ব্ৰেকআউট দিলে 890 আহি যাব। চ'
আমি কালি যেতিয়া মাৰ্কেট খুলে আমি বেংকিং ষ্টকছ কেইটাৰ ওপৰত নজৰ ৰাখিম যদি চেলিং হৈ আছে আমি বেংক নিফটি ডাইৰেক্টলি আমি চেলিং চাইড যাব পাৰিম অ'কে চ' আই হোপ আপোনালোকে বুজি পাইছে মাৰ্কেটৰ কেনেকুৱা কেনেকুৱা লেভেলছ আছে কেনেকুৱা কেনেকুৱা চেণ্টিমেণ্ট হৈ আছে এতিয়া এফ আই এছ চেলিং কৰিছে ফ্ৰাইডে এফ আই এছ 1700 ক্ৰ'ৰ্ছৰ চেলিং কৰিছে বাট ডি আই এছে আপোনাৰ 1200 ক্ৰ'ৰ্ছৰ হেৰি কৰিছে বাইং কৰিছে চ' এফ আই এছ বেছি আছে ডি আই এছে কমি আছে চ' এতিয়া হোৱাইট এটা চাই লওঁ 51,500 by Nifty. It 51,500. It is a बहुत important level है. 51,500. This level. It is strong OI ऐसा होगा. 17 lakhs call writer আছে 16 lakhs अपन put writers আছে. So এইটো level যদি যোনটো direction যাব market strongly হি কৰিব আৰু support আছে আপোনাৰ 51,000 major support 51,000 এইটো level মই যোনটো দিছোঁ so sir 51,000 মই যোনটো draw কৰিছোঁ so এইটো আমাৰ কাৰণে হ'ব major support level okay but এইটো easily break কৰি দিব যদি market এইটো level তলত যদি clear closing দিছে breakout দি দিব এইটো structure so হোৱাইট এটাও আপোনাৰ PCA আপোনাৰ 0.7 আছে okay so 52,000 is আপোনাৰ কাৰণে major resistance 52,000 এইটো level এইটো 2,000 obviously এইটো আপোনাৰ major support resistance level হয় ইয়াত আপোনাৰ call writers বেছি আছে okay so data change হৈ যাব আমি কালি আমি চাম option data কেনেকুৱা change হৈ আছে so এইটোৰ ওপৰত আমি চেক কৰিম এইটো আপোনাৰ world market চাই লাভ নাই এতিয়া ৰাতি চালে গম পাম Dow Jones কি কৰি আছে Dow Jones buying weak হৈ আছে ইয়াৰ পৰা যদি selling আহে Dow Jones আৰু এইটো level যদি break কৰি দিয়ে ইণ্ডিয়ান মাৰ্কেট কালি বহুত বেছি fall হ'ব okay dollar index কেনেকুৱা হৈ আছে dollar index positive হৈ আছে so এতিয়া dollar index যদি বহুত বেছি positive হৈ যায় আৰু তাৰ এইটো হাই ব্ৰেক কৰি দিয়ে মানে dollar index আপোনাৰ বহুত ইম্পৰ্টেণ্ট জোন ব্ৰেক কৰি আছে আৰু এইটো ইয়াৰলৈকে যাব পাৰিব so dollar index যদি পজিটিভ থাকে দেন ইণ্ডিয়ান মাৰ্কেট ফল হোৱাৰ চান্সেছ বেছি হাই থাকে okay so আমি এইটো চাম যে dollar index কেনেকুৱা গৈ আছে তাৰপিছত UK 100 UK 100টো নেগেটিভ হোৱা নাই ছাপৰ্টত আছে ব্ৰেক কৰি ইয়ালৈকে আহিব পাৰিম চ' এইবোৰ আমি চাব লাগিব অ'কে বেলেগ বেলেগ ষ্টকছ কি কৰি আছে চাই লওঁ এবাৰ চ' ভিডিঅ'টো অলপ হ'ব পাৰে লেন্দি হৈ আছে বাট এইবোৰ বস্তু বহুত বেছি ইনফৰ্মেটিভ হয় আৰু বহুত কামৰ বস্তু হয় চ' আপোনালোকে টাইম থাকিলে দেখিব ভিডিঅ'টো বেলেগ বেলেগ ষ্টকছ যেনেকৈ আপোনাৰ নিফটি 50 ষ্টকছত চাই লওঁ ইটছেল টেক চ' মেক্সিমাম ষ্টক ৰেজিষ্টেঞ্চৰ ওচৰত আছে চ' চাই লওঁ কি হয় চ' আই হোপ আপোনালোকে বুজি পাইছে মই যি বুজাইছোঁ আৰু মই ট্ৰাই কৰিম কালি মই যদি ট্ৰেডছিলোঁ মই ডেফিনেটলি আপোনাৰ লগত এইটো মই শ্বেয়াৰ কৰিম ঠিক আছে চ' মোৰ লেভেলছ কেইটা চাব আৰু সেইটো মতে যদি মাৰ্কেট কাম কৰে আপুনি ডেফিনেটলি ট্ৰেড কৰিব পাৰে অ'কে চ' দেটছ অল ফৰ টুডে থেংক ইউ